বন্ধুসকল পুনৰ সংঘটিত হৈছে এক লজ্জাজনক কাণ্ড। এইবাৰ ৰাজ্যত ভিনিয়েক আৰু খুলখালি অশ্লীল ফটো ভাইৰেল। কিন্তু এই অশ্লীল ফটো ভাইৰেলত আছে এটা বিশেষ টুইষ্ট। এতিয়া সাংবাদিকৰ আগত লম্পট ভিনিয়েক লালচান আলীয়ে কিনো ক'লে চাওঁচোন আহক। এটা ফটো পোষ্ট কৰিছিলোঁ। কি ফটো? এনে আৰু এটা বিয়া ফটো আছিল। কাৰ ফটো? ফটোটো হৈছে এই খালি তোমার তোমার নিজের ফুল খালি। কত আপলোড দিছিলা? তো হোয়াটসঅ্যাপত হেৰি কৰিছিলো, কোনোবা ফেচবুকত আপলোড কৰিছে। ফেচবুকত কোনে দিলে ফটো? সেইটো মই গম নাপাওঁ। ফটোটো কাৰ আছিল? সেইটো এই সংকৰালি আছিল। সংকৰালি ফটোটো তোমাৰ নিজে আইডিত দিছিলা? তোমাৰ অন্তৰংগ মুহূৰ্তৰ ফটো তুমি নিজে আপলোড দিছিলা? না, আপনি জানি বুঝি আপলোড দিছিলা? না, ফেসবুকত আপলোড দিয়া নাই। কত দিছিলা? সেটো তার মানে ও 4-5টা WhatsApp দিছিল। তারপর কোনবা হয়তো ফেসবুকত আপলোড দিছিল। কিও জানি বুঝি তুমি কি করিলা এই কাম? সেটো করতে লাগছে যে তার মানে ভাবনা শুধু ফেসবুকত কিবা আপলোড করব। না, তোমার দেয়ার উদ্দেশ্য কি আছে? উদ্দেশ্য কি আছে? উদ্দেশ্য তার মানে হে দিবা দিছিল। কোন দিবা দিছিল? জিৰ ফটো হে দিবা দিছিল। নিয়ে নিজে আপলোড দিব কৈছিল। কোন বিয়া বল বিচাৰিছিল নেকি? হে তাৰমানে ভাইৰেল হ'ব বিচাৰিছিল। ভাইৰেল হ'ব নহয়, এটো নহয়, তাৰমানে গাত লগবা কৈছিল। এই তাৰমানে কৈছে যে আমাৰ গাত কেনেকা লগবালা লগা। কোৰপৰা ধৰিলে? মই মোৰ ঘৰৰ ওচৰত এটা ঘৰ দি আছো। ঘৰৰ ওপৰত টিন লগাইছো, হাতৰ পৰা